যাওক মই আপোনালোকে বাইট চাওক 5 বছৰৰ পৰা মই কৈ আছো যোৱা 5 বছৰ এই ভূপন বৰা পেইড চাৰ্ভেণ্ট বাই হেমন্ত বিশ্ব শৰ্মা ডেইলি ৰাতি গৈ হেমন্ত বিশ্ব শৰ্মাৰ লগত পইচা লয় যোৱাবাৰ লোকসভা ইলেকশ্যন হওক আমাৰ এছেম্বলি ইলেকশ্যন হওক সি নিজে প্ৰেচিডেণ্ট আছিল কংগ্ৰেছৰ আমাৰ ওপৰত দিছে বোলে আমি কংগ্ৰেছৰ এজেণ্ট আমিতো যোৱা নাই যোৱা নাই সি নিজে কৈছে এইটো মতলব হ'ল সি নিজে আৰু 3-4জন লগৰীয়া ডাঙৰীয়া চব যাব বিশ্ব শৰ্মা কি কৈছে থাকিব থাকিব আৰু শইকীয়া চাব যাব শইকীয়া চাব ল'ৰা তেখেতে যাব চবেই যাব আল্টিমেটলি UDF থাকিব ইনশাআল্লাহ কংগ্ৰেছৰ এজন নেতা বিক্ৰী হৈছে আৰু যিসকলে যমুনাক আমাৰ প্ৰিয়ংকা গান্ধী চিল্লাই আছে চিঞৰি আছে সিহঁতৰ মাথা উঠাই থাকিব আমাৰ নেতাসকল নাই বিজেপিত কৈছে তাৰমানে দেৱব্ৰত শইকীয়াও গুচি যাব বুলি কৈছে একদম লাইনত আছে আজি হেমন্ত বিশ্ব শৰ্মাই কি কৈছে দেৱব্ৰত চৰকাৰ খালি ৰকিবুল চাহাব নাযায় কিন্তু মুছলমান হৈ যদি বিজেপি যায় তাক কোনো মানুহে ভোট নিদিব আৰু দুৰ্নীতি কৰিলেতো অহাবাৰ ইনশাআল্লাহ 10 লাখ ভোটে এইবাৰ হাৰিছে মই হাৰিছো আবার 15 লাখ ভোটে কাৰণ ভোটাৰ সোমাই গৈছে শেষত কেৱল গৌৰৱ গগৈ আৰু ৰকিবুল থাকিব বাকী চব গুচি যাব বিজেপিত কি কব ভিতরে এতিয়াও আছে সব কংগ্ৰেছৰ মানুহ খালি দেৱতা গৌৰৱ গগৈ কথা নকব নোৱাৰো বাকী ৰকিবুল চাহাব তেখেত পইচা লাভ তেখেততো পাঠ ডক্টৰ হেমন্ত বিশ্ব শৰ্মা পাছ নাও আগে 5 বছৰ থাকে 10 বছৰ থাকে গুৱাহাটীত যিমান মাটি বিক্ৰী হৈছে হেমন্ত বিশ্ব শৰ্মা ৰকিবুল চাহাব নগাঁৱত যিমান মাটি বিক্ৰী হৈছে গোটেই নগাঁও টাউনটো কোনে কৰিছে ৰকিবুল চাহাব গৌৰৱ গগৈ হেমন্ত বিশ্ব শৰ্মা দুজনী পাৰ্টনাৰ এক সুৰে আলি এক সুৰে বিয়া গল আৰু সুৰেশ আলি কালি এগৰাকী মন্ত্ৰীয়ে কৈছে বিজয় হাজৰিকাই যে কংগ্ৰেছৰ যিমান আসন আছে 26 নিৰ্বাচন আৰু কমিব বিৰোধীৰ তেওঁলোকৰ যিটো মৰ্যাদা এইটো গুচি যাব এইটো কৰি আছে তো মাত্ৰ দুইজন এক অখিল গগৈ আর কে আছে এক CPM দুইজন 3জনীয়া দল কৈ আছে 13 জনীয়া 18 জনীয়া 17 জনীয়া পাগল বনাইছে বুবক নিকম মানুহে জানে কোনো সিট নাই উজনি অসম কংগ্ৰেছৰ এটাও সিট নাই এতিয়া কংগ্ৰেছে উজনি অসমত আহি মুছলমানৰ সিটত কংগ্ৰেছেও মাথা মাৰি আছে অখিল গগৈয়ে মাথা মাৰি আছে আর UDF তো আছে আমার সিটত খেন্দি মারিব আর বিজেপি সিট সাফ করে ক্লিয়ার করে এইটো ঠিক কথা কেনে বিধানসভা অধিৱেশন চলি আছে আমাৰ বিন্না কান্তিৰ বিধায়ক তেওঁ অধিৱেশনত আছে নেকি আছে কেনে ফটো চোৱা আজিতো প্ৰতিবাদ হৈছে আছে বেমাৰ আছিল আহিছে